সকলকে স্বাগতম জানাইছো মই ইউটিউব চেনেল টাইমছ অসম নিউজলৈ। আজি ভিডিঅ'টো আমাৰ অংগনবাড়ী কৰ্মী সহায়িকা বাইদেউসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ এটা লেটেষ্ট আপডেটৰ ভিডিঅ' হয়, যেহেতু মই অংগনবাড়ী ৰিলেটেড ভিডিঅ' মই আপলোড কৰি থাকোঁ। এইবাৰো দেখা গৈছে যে প্ৰধানমন্ত্ৰীলৈ অপেন চিঠি অৰ্থাৎ অপেন লেটাৰ দিয়া হৈছে, খোলা চিঠি দিছে অল ইণ্ডিয়ান ফেডাৰেশ্যন অফ অংগনবাড়ী ৱাৰ্কাৰ্ছ এণ্ড হেল্পাৰ্ছ, যি ফেডাৰেশ্যন আছে সেই সন্থাটোৰ পৰা। কিন্তু ইয়াৰ আগতে পৰিলক্ষিত কৰিছিল আপোনালোকে অল ইণ্ডিয়ান ফেডাৰেশ্যন অফ অংগনবাড়ী এমপ্লয়িজ যি ফেডাৰেশ্যন আছিল সেই সন্থাৰ তৰফৰ পৰা স্মাৰক পত্ৰ প্ৰেৰণ কৰা হৈছিল। কিন্তু এইবাৰ মুকলি চিঠি, যিহেতু আজি 15 আগষ্ট আৰু এই 15 আগষ্ট উপলক্ষে যিহেতু অংগনবাড়ী কৰ্মী সহায়িকাক প্ৰায় 200ৰ অধিক অংগনবাড়ী কৰ্মী সহায়িকাক মতা হৈছিল যে আপোনালোকে দিল্লীত আহিব লাগে, আৰু সেই অনুসৰি এইবাৰ খোলা চিঠি দিছে। আৰু কি কৈছে এই চিঠিত সবিশেষ মই আপোনালোকক জনাম। আৰু এয়া খুবেই লেটেষ্ট আপডেট, একদম আজিৰ খবৰ আপোনালোকে দেখা পাইছে 14 আগষ্ট 2024, অৰ্থাৎ কাইলৈ এই লেটাৰটো প্ৰকাশ পাইছে। চ' আজিৰ কাৰণে এই লেটাৰটো খুবেই গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকে যদি চায় টু দ্য শ্ৰীমতী অনুপৰ্ণা দেৱী, অনাৰেবল মিনিষ্টাৰ অফ WCD অৰ্থাৎ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, দেয়াৰ ছাৰ মেডাম, ইয়াতে উল্লেখ কৰিছে গেটিং ফৰ ইণ্ডিপেণ্ডেন্স ডে। আৰু এয়া ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ লিখিছে। আপোনালোকে যদি তলত চায় মোৰ আৰু এটা চিঠি আছে, দুটা চিঠি ইয়াতে উল্লেখ কৰিবলগীয়া, যে প্ৰধানমন্ত্ৰীলৈ এখন চিঠি দিছে আৰু শিশু উন্নয়ন যি মন্ত্ৰীৰ উদ্দেশ্য খোলা চিঠি দিছে, দুটা চিঠি দিছে। তাৰে ভিতৰত ছাৰ মেডাম গেটিং ফৰ ইণ্ডিপেণ্ডেন্স ডে কৈছে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ, আৰু কৈছে যে উই কেম to know that government of India has invited nearly 300 Anganwadi workers as special guests to attend the Independence Day celebration this year in Delhi tomorrow. আৰু এইখিনি আপোনালোকে জানে। আৰু ইয়াতে কৈছে আমাৰ জানিব পৰা মতে ভাৰত চৰকাৰে এই স্বাধীনতা দিৱস উদযাপন কৰিবলৈ প্ৰায় 300ৰ অধিক অংগনবাড়ী কৰ্মী সহায়িকাক আমন্ত্ৰণ জনাইছে। আপোনালোকে এইখিনি সকলোৱে জানে। এজ অন দ্য অফ দ্য ৰেছপেক্টিভ অৰ্গেনাইজেশ্যন অফ nearly 26 lakh Anganwadi workers and helpers of the country, we think that it is up for Ministry of WCD to select the Anganwadi workers represent the women of the country as well as the ministry. কৈছে দেশৰ প্ৰায় 26 লাখ অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিনিধিত্বকাৰী সংগঠন হিচাপে আমি কৰিব পাৰিছোঁ যে মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰালয়ে দেশৰ মহিলা আৰু এই মন্ত্ৰালয়ক প্ৰতিনিধিত্ব কৰিবলৈ অংগনবাড়ী কৰ্মী সহায়িকাক নিৰ্বাচিত কৰাটো সঠিক, এই কথা সন্থাই কৈছে। আৰু তলত উল্লেখ কৰিছে উই দ্য অংগনবাড়ী ৱৰ্কাৰ্ছ এণ্ড হেল্পাৰ্ছ হেভ বিন এক্সটেণ্ডিং selfless service to the country for the last 5 decades, fighting the biggest enemies of the country, the malnutrition emanating from the poverty and hunger, resulting in high rates of the child and maternal death and the stunting, wasting and anemic children who are the future of the nation under the icds scheme. আৰু কৈছে আমাৰ সংস্থা অংগনবাড়ী কৰ্মী সহায়িকাক লৈ গঠিত, আৰু আমি বিগত 5 দশক ধৰি দেশৰ দৰিদ্ৰতা আৰু ক্ষুধাৰ পৰা উদ্ভৱ হোৱা অপুষ্টি, মাতৃ আৰু শিশুৰ উচ্চতাৰ হাৰ, শিশুৰ দুৰ্বলতা, ৰক্তহীনতাৰ বিৰুদ্ধে সংগ্ৰাম কৰি আহিছোঁ। আমি মানুহৰ ঘৰে ঘৰে গৈ ক্ষুধা আৰু অপুষ্টিৰ বিৰুদ্ধে যুঁজাৰ অৱসৰ দেশক বৃহৎ ক্ষুধা মৃত্যুৰ পৰা ৰক্ষা কৰিছোঁ আৰু দেশৰ আগন্তুক প্ৰজন্মৰ বাবে যোগান ধৰিছোঁ। In an era where the women were not allowed to go out from home in countryside, with the Anganwadi worker and the helpers on door many times facing anger of fragile backward society and family, opposed the poorest women of the country, convinced and motivate them the scientific health and the hygienic practice and modern medicine, and develop the nutrition to their doorstep. This has helped the country to considerably reduce the malnutrition and related issue, and thus the icds has been universal even though the disparities and hunger, the malnutrition in the country has reached alarming level due to the
policies passed by the government recently. The country was saved from the large-scale hunger death due to the scheme and selfish work of the Anganwadi workers and helpers. কৈছে যে এতিয়া চৰকাৰৰ বিভিন্ন নীতিৰ বাবে দেশত দৰিদ্ৰতা অপুষ্টিৰ বাবে যি পৰিমাণ অস্বাভাৱিকভাৱে বৃদ্ধি পোৱা দেখা গৈছে আৰু ইয়াত যদি হয় তেনেক্ষেত্ৰত দেশৰ বহু অংশক এই ক্ষুধা মৃত্যু হোৱা নাই তথাপি অংগনবাড়ী কৰ্মী সহায়িকাৰ দ্বাৰা দেশৰ প্ৰতি কৰা এই নিঃশৰ্ত কোনো সন্দেহ নোহোৱাকৈ দেশৰ বৰ আৱশ্যক এনেকুৱা ধৰণৰ কৈছে আৰু কোৱাৰ পিছতে দেখা গৈছে যে ইট ইজ এ নেশ্যনেল স্কিম এইবাৰ অংগনবাড়ীৰ যি মূল দাবী তাক উত্থাপন কৰিছে আপোনালোকে যদি চায় it is the national scheme that the Anganwadi workers and helpers who have been serving the nation still remain in poverty and despair, getting the paltry sum of the raise 405,000 and the 2,750 per month respectively. They don't get any social security or pension or forced work up to 10 hours a day, much which is non-icds. কৈছে যে অংগনবাড়ী কৰ্মী সহায়িকাক দেশৰ বাবে এই সকলো কাৰ্য কৰি দুখী আৰু বিৰূপ অৱস্থাত থাকে আৰু যি তেওঁলোকে কেৱল মাহিলী মাননি পায় সেয়া 4,500 টকাৰ পৰা 2,750 টকা পৰিশোধ পায় আৰু সামাজিক আৰু সুৰক্ষা পেঞ্চনৰ কোনো সুবিধা অংগনবাড়ী কৰ্মী সহায়িকাক দিয়া হোৱা নাই আৰু এই ক্ষেত্ৰত কৈছে যে কোনো সুবিধা দিয়া নাই তেওঁলোকে দৈনিক 10 ঘণ্টাৰ অধিক যি পৰিশ্ৰম কৰে সেয়া হৈছে নন আইচিডিএছ অৰ্থাৎ আইচিডিএছৰ আণ্ডাৰত নপৰে অৰ্থাৎ যিখিনি তেওঁলোকে 10 ঘণ্টাৰ উপৰি যি কাম কৰে আইচিডিএছৰ বাহিৰতো সেইখিনি কাম কৰিবলগীয়া হয় এইখিনি অংগনবাড়ী কৰ্মী সহায়িকা দাবী উত্থাপন কৰিছে আৰু বাকি কি কৈছে সবিশেষ মই আপোনালোকক কৈছো আৰু the NDA government which the came to power promising to improve working conditions of the Anganwadi workers and helpers have not even considered the unanimous recommendation of the Indian Labour Conservancy on giving the workers minimum wages and pension. আৰু আপোনালোকে জানে যে যেতিয়া এই এনডিএ চৰকাৰ ক্ষমতাৰ সময়ত অংগনবাড়ী কৰ্মী সহায়িকা কৰ্ম অৱস্থাত উন্নত কৰাৰ যি প্ৰতিশ্ৰুতি দিছিল সেয়া বৰ্তমান পূৰ্ণ বৈঠক আইএলএৰ কৰ্মীসকলৰ বাবে নিৰ্ধাৰিত নিম্নতম বেতন আৰু পেঞ্চনৰ ওপৰত কোনো বিবেচনা কৰা নাই এইখিনি আপোনালোকে জানে আৰু এইখিনি কৈছে অংগনবাড়ী কৰ্মী সহায়িকা আৰু কি দাবী জনাইছে মই সবিশেষ জনাম যিখন লেটেষ্ট পেজ আছে আৰু সেই পেজখন মই আপোনালোকক দেখাই আছো একেদৰে ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে যদি দেখা পাই আছে ইউ আৰ ৱেল এৱাৰ ইন দ্য এৰা in the skyrocketing price rise our remuneration has been increased after 2018 কৈছে যে 2018 চনতে অংগনবাড়ী মাননি বৃদ্ধি পাইছিল there is no increase the allocation for the nutrition for the children month since 2017 আৰু নিউট্ৰিশনৰ বাবে কোনো ধৰণৰ ব্যৱস্থা 2018 চনৰ পৰা বৃদ্ধি কৰা হোৱা নাই although there are declaration about the improved infrastructure of Anganwadi center even 25% target are not achieved ইয়াত কোৱা হৈছে আপোনালোকে যদি চাই অংগনবাড়ী কৰ্মী সহায়িকাৰ যি ডিমাণ্ড আছিল সেয়া অংগনবাড়ীৰ মাননি বৃদ্ধি হওক আজি 2018 চনৰ পৰা এটা মৰ্মান্তিক আৰু অযুক্তিকৰ কথা হৈছে যে 2018 চনৰ পাছত অংগনবাড়ীৰ মাননি বৃদ্ধিৰ কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই আৰু শিশুসকলৰ মাতৃৰ পুষ্টিৰ সঠিক যোগানৰ বাবে তহবিলৰ পৰিমাণ 2017 চনৰ পাছত কোনোবাৰেই বৃদ্ধি হোৱা নাই এইখিনি এটা খুবেই গুৰুত্বপূৰ্ণ আৰু লক্ষণীয় কথা যে অংগনবাড়ী শিশুৰ ক্ষেত্ৰত তেওঁলোকৰ যি পুষ্টিৰ কাৰণে যি ধন বা সেইখিনি এতিয়ালৈকে বৃদ্ধি হোৱা নাই আৰু although we have continuously raised the issue adequate allocation for ICDs in the budget before after election it's shocking that allocation for ICDs has been cut down by just 300 crores in the budget আৰু 300 কোটি টকা এই বাজেটৰ পৰা কৰ্তন কৰা হৈছে ইয়া খুবেই এটা শকিং কথা অৰ্থাৎ খুবেই এটা বেয়া কথা হৈছে কিয়নো আইচিডিএছৰ পৰা যিখিনি ধন আছিল আৰু তাৰ পৰা 300 কোটি টকা ধন কৰ্তন হে কৰা হৈছে ইট হ্যাজ বিন 2 years since Supreme Court ordered payment of the gratuity to the Anganwadi workers and helpers and also they have legal rights as workers your government has not yet been considered implementation in many states ruled by your party the workers have been harassed and terminated from the unionizing
and raising our just demand. আৰু তেওঁলোকৰ কিছু ডিমাণ্ডৰ কাৰণেই কিছু ৰাজ্যত হেৰেছমেণ্ট আৰু টাৰ্মিনেট কৰা পৰিলক্ষিত হৈছে। কিন্তু এটা কথা স্পষ্ট যে সুপ্ৰিম কোৰ্টৰ পৰা অৰ্ডাৰ দিয়া হৈছিল যে অংগনবাড়ী গ্ৰেচুইটি আৰু যি লিগেল ৰাইট অৰ্থাৎ অংগনবাড়ীৰ যি ন্যায় তাক দিব লাগে বুলি সুপ্ৰিম কোৰ্টৰ পৰা উল্লেখ কৰিছিল বা পাছ কৰি দিছিল। কিন্তু দেখা গ'ল যে কেন্দ্ৰীয় চৰকাৰে সেই উদ্দেশ্যে কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহয়। বাট ইয়াতে মেইন পইণ্ট এটা উল্লেখ কৰিছে, উইল দ্য কাণ্ট্ৰি চেলিব্ৰেটিং দ্য ইণ্ডিপেণ্ডেন্স ডে উই উড লাইক টু ৰিমাইণ্ড ইউ স্প্ৰাইট of our freedom movement, real freedom for hunger, poverty, malnutrition and economic, social, political freedom for all. আৰু কৈছে যে আমি জানিব পৰা মতে কোনো কৰ্মী সহায়িকা কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ জনোৱা নাই, যি অতি অনুচিত আৰু দুখজনক। আৰু কিছুমান এৰিয়াত যি স্বাধীনতা দিৱসৰ কাৰণে এই যি অংশগ্ৰহণৰ অনুমতি সেয়াও জনোৱা হোৱা নাই বা অতি আমন্ত্ৰণ জনোৱা হোৱা নাই আৰু যি অনুচিত আৰু দুখজনক খুবেই। কিয়নো ইয়াতে যদি আপোনালোকে চাই অংগনবাড়ীৰ ডিমাণ্ডসমূহ উল্লেখ কৰিছে, উই এপ্ৰিচিয়েট দ্য হেভ চিলেক্টেড দ্য অংগনবাড়ী ৱাৰ্কাৰ ৰিপ্ৰেজেণ্ট দ্য ডিপাৰ্টমেণ্ট এণ্ড ওমেন এণ্ড কাণ্ট্ৰি, most them are from marginalized section of the society. We have risked our lives to take service the people of the time and pandemic. As per our information, no Anganwadi workers helper have been invited to attend this function, which every unfair and unfortunate. Yate ullekh korise je Anganwadir je kormi sahayika ase heulokok loi je স্বাধীনতা দিৱসৰ যি স্মাৰক দিব বিচৰা হৈছে আৰু তাতে অংগনবাড়ী কৰ্মী সহায়িকাক আমন্ত্ৰণ জনোৱা হোৱা নাই আৰু যি খুবেই অনুচিত কাম আৰু এনেকুৱা ধৰণৰ বহুতো কথা উল্লেখ কৰাৰ পিছতে উই হোপ দ্যাট দ্য গভৰ্ণমেণ্ট উইল ৰেছপেক্টিভ আৱাৰ কণ্ট্ৰিবিউশ্যন উইল ইমিডিয়েটলি টেক দ্য এপ্ৰপ্ৰিয়েট মেজাৰ্ছ অন আৱাৰ লং পেণ্ডিং ডিমাণ্ড। আৰু তেওঁলোকৰ যি দীৰ্ঘদিনীয়া দাবী আছে সেই দাবীৰ ওপৰত দাবীসমূহ উল্লেখ কৰি গৈছে, প্ৰায় 6টাৰ দাবী উল্লেখ কৰি শেহতীয়াকৈ আৰু কি কৈছে বাকী বহুতখিনি ইনফৰমেশ্যন আছে এই ভিডিঅ'টোত আপোনালোকক মই সবিশেষ জনাইছোঁ। ইনক্ৰিজ দ্য বাজেট এলোকেশ্যন ফৰ icds সক্ষম অংগনবাড়ী পোষণ টু সাবস্টেন্টলি উইথ দ্য ইমিডিয়েট ইনক্ৰিজ দ্য remuneration of Anganwadi workers and helpers and the allocation for supplementary nutrition for the beneficiary. ইয়াতে কৈছে যে icdsৰ বাবে বাজেটৰ পৰিমাণ উল্লেখযোগ্যভাৱে বৃদ্ধি কৰিব লাগে আৰু যি অংগনবাড়ী কৰ্মী সহায়িকাৰ বেতন সেয়া বৃদ্ধি কৰিব লাগে বা মাহিলী যি পাৰিতোষিক সেয়া বৃদ্ধি কৰিব লাগে। সুবিধাভোগীৰ বাবে পুষ্টি যোগানৰ বাবে তহবিলৰ যি পৰিমাণ যি বাজেটৰ পৰিমাণ সেয়া বৃদ্ধি কৰিব লাগে। Implement of the Supreme Court order gratuity with the financial responsibility by the central government আৰু কেন্দ্ৰীয় চৰকাৰৰ যি বিত্তীয় দায়িত্ব অৰ্থাৎ যি সুপ্ৰিম কোৰ্টৰ পৰা যি গ্ৰেচুইটিৰ ব্যৱস্থা কৰাৰ কথা কৈছিল তাক ব্যৱস্থা অতি সোনকালে কৰিব লাগে আৰু অংগনবাড়ীৰ যি ফাইনেন্সিয়েল সেই ফাইনেন্সিয়েলত গুৰুত্ব দিব লাগে বুলি দাবী জনাইছে। আৰু ইমপ্লিমেণ্ট অফ দ্য ৰিকমেণ্ডেশ্যন 45 and 46 ILC ৰেগুলাৰাইজ দ্য অংগনবাড়ী ৱাৰ্কাৰ্ছ হেল্পাৰ পে মিনিমাম ৱাজেছ এট দ্য ৰেট 26,000 per month. ৱাজেছখিনি অংগনবাড়ী কৰ্মী সহায়িকাৰ 26,000 কৰিব লাগে আৰু ৰেগুলাৰাইজ কৰিব লাগে অংগনবাড়ী কৰ্মী সহায়িকাক। লগতে মিনিমাম ৱাজেছ আৰু ইয়াত মেক্সিমাম কোৱা নাই, মিনিমাম ৱেজেছ 26,000 পাৰ মান্থ কৰিব লাগে আৰু পেঞ্চন এণ্ড আদাৰ ছ'চিয়েল ছিকিউৰিটি বেনিফিট দিব লাগে। আৰু 4 নম্বৰত কৈছে নাম্বাৰ অফ প্ৰিভেষ্টেশ্যন অফ দ্য অংগনবাড়ী ছাৰ্ভিচ এনি ফৰ্ম ইয়াতে কৈছে যে দেশজুৰি অংগনবাড়ী সেৱাৰ কোনো ধৰণৰ ব্যক্তিগতকৰণ কৰিব নালাগে। ইউনিফৰ্ম ছাৰ্ভিচ কণ্ডিশ্যন ফৰ অংগনবাড়ী ৱৰ্কাৰ্ছ এণ্ড হেল্পাৰ্ছ থ্ৰু আউট দ্য কাণ্ট্ৰি ফিল দ্য হিউজ গেপ 5% বিটুইন দ্য ৱেজেছ of worker and helpers. কৈছে যে দেশজুৰি অংগনবাড়ী কৰ্মী সহায়িকাৰ বাবে এক সংগঠিত যি সেৱাচৰ্ত কৰ্মবিধি নিশ্চিত কৰক। কৰ্মীসকলৰ মাজত 5% মজুৰি প্ৰাৰম্ভিক বিশাল ঘাটি পূৰ্ণ কৰক। অৰ্থাৎ যি 5% যি অংগনবাড়ী কৰ্মী সহায়িকাক বিশাল ঘাটি আছে অৰ্থাৎ অংগনবাড়ী কৰ্মী সহায়িকাক নিযুক্তি প্ৰদান কৰাৰ কথা কৈছে। আৰু চল্ভ ইছ্যু ৰিলেটেড দ্য
one-line reporting system, পোষণ ট্ৰেকাৰ and other issue, আৰু পোষণ ট্ৰেকাৰ অন্য ইস্যুসমূহ অতি সোনকালে সমাপ্ত কৰাৰ কথা কৈছে যিখিনি পোষণ ট্ৰেকাৰত ইস্যু হৈ আছে বৰ্তমান সেয়া সম্পূৰ্ণৰূপে সমাপ্ত কৰাৰ কথা কৈছে আৰু যাতে সমাপ্ত কৰে তাৰ দাবী জনাইছে উই ৰিকুৱেষ্ট ইউ টু কল মিটিং representative trade union federation of the Anganwadi workers and helpers at the earliest to discuss their issues and long pending demand with the getting আৰু কৈছে আমি আপোনাক অনুৰোধ জনাইছো যে অংগনবাড়ী কৰ্মী সহায়িকাক প্ৰতিনিধি ট্ৰেড ইউনিয়ন সমিতিৰ সৈতে এখন বৈঠক মিলিবলৈ আমন্ত্ৰণ কৰক তেওঁলোকৰ বহুদিনীয়া যি মূল্যবান দাবীসমূহ আছে সেয়া আপোনালোকে আলোচনা কৰক আৰু ইয়ৰ চিনচিয়াৰলি SDAR হিন্দু জেনেৰেল ছেক্ৰেটাৰী SD Usha Rani President. যদি আপোনালোকে চাই এইখিনি মই খবৰ কৰ পৰা লৈছো হবিকাক মই আপোনালোকক দেখাই আছো এখন দাবী সন্মিলিত আৰু এটা পত্ৰ প্ৰেৰণ কৰিছে ওপেন চিঠি লিখিছে টু শ্ৰী নৰেন্দ্ৰ মোদী অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া একেই চিঠি ধৰণ আৰু চিঠি যিখিনি কথা আছে একেই আছে কেৱল মাত্ৰ ইয়াত উল্লেখ কৰিছে টু শ্ৰী নৰেন্দ্ৰ মোদী অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ইয়াতে যদি আপোনালোকে চাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 14 August 2024 একে দাবী উল্লেখ কৰিছে উষা ৰনল প্ৰেসিডেন্ট এয়াৰ সিন্ধু জেনেৰেল সেক্ৰেটাৰী অঞ্জু মলানী ট্ৰেজাৰ ইয়াত আপোনালোকে যদি চাই আৰু এয়া হৈছে কোনখিনিৰ পৰা কৈছে অল ইণ্ডিয়া অংগনবাদী ফেডাৰেশ্যন অফ ওয়াৰ্কাৰ্ছ এণ্ড হেল্পাৰ্ছ নিউ দিল্লীৰ যি ডাঙৰ এটা ফেডাৰেশ্যন আছে প্ৰায় 28 লাখ কৰ্মী সহায়িকাক লৈ যি ফেডাৰেশ্যন আছে সেই কৰ্মী সহায়িকাৰ তৰফৰ পৰা বা এই সন্থাৰ তৰফৰ পৰা এইখিনি কথা উল্লেখ কৰিছে বাকি যদি আপোনালোকে ফেচবুকত চাই আৰু ফেচবুকত অল ইণ্ডিয়ান ফেডাৰেশ্যন অফ অংগনবাদী ওয়াৰ্কাৰ্ছ এণ্ড হেল্পাৰ্ছ লিখি আপোনালোকে সাৰ্চ মাৰে তাতে আপোনালোকে পৰিলক্ষিত কৰিব পাৰিব যে এবাৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আৰু পুনৰ এবাৰ যি চাইল্ড ডেভেলপমেণ্ট চাইল্ড এণ্ড ওমেন ডেভেলপমেণ্ট যি মিনিষ্ট্ৰী আছে সেই মিনিষ্ট্ৰীৰ ওপৰত এপ্লিকেশ্যন লিখিছে ছেম এপ্লিকেশ্যন লিখিছে আৰু অপেন চিঠি লিখিছে যিহেতু আজি 15 আগষ্ট আৰু সেই সন্দৰ্ভতে এইখন চিঠি উল্লেখ কৰা হৈছে মই আপোনালোকৰ কাৰণে লেটেষ্ট নিউজসমূহ আনিবলৈ চেষ্টা কৰোঁ ভিডিঅ'টো আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব থেংক ইউ আজিলৈ ইমানেই জয় অসম